Hello বন্ধুসকল welcome back to my channel technical Musa subscribe কৰিব মোৰ এই চেনেলটোৰ লগতে বেল আইকনটো দবাবলৈ নাপাহৰিব সো বন্ধুসকল আজি আকৌ এটা নতুন ভিডিঅ'ৰ সৈতে তো আজি এই নতুন ভিডিঅ'টোত আমি শিকিম কেনেকৈ গুগল প্লে ৰিচাৰ্জ কৰিব পৰা যায় যেটো গুগলে ৰিডিম কোড কেনেকৈ ৰিচাৰ্জ কৰিব পৰা যায় তো তাৰ বাবে আমি প্ৰথমে যাম ফোন পে এপ্লিকেশ্যনলৈ ওকে সো স্ক্ৰল ডাউন একেবাৰে শেষৰ ফালে আছে গুগল প্লে বুলি লিখা তাত আমি ক্লিক কৰিম আমি ইয়াতে এমাউণ্টটো মাৰিব লাগিব মই কৰিম 599 তো যেটো গুগল প্লে ৰিচাৰ্জ এইটো হৈছে 100 रुपीसतके तलत কৰিব নোৱাৰি ইয়াতে ইউজ এনাদাৰ ডেবিট কাৰ্ড সো ইয়াত যদি আমি ক্লিক কৰো তো আমি এনাদাৰ ডেবিট কাৰ্ডেৰে মাৰিব লাগিব তো ইয়াত হৈছে কি মই অলৰেডি মোৰ যেটো বেংক একাউণ্ট এটো মই অলৰেডি ইয়াত সেট কৰি ৰাখিছো তো ইয়াৰ কাৰণে আমি কৰিব লাগে কি যেটো আপোনাৰ এটিএম কাৰ্ড বা ডেবিট কাৰ্ড সেই কাৰ্ডৰ 16টা নাম্বাৰটো আমি ইয়াত মাৰিব লাগে তো ইয়াৰ পিছত আমাৰ আহে এক্সপায়াৰি ডেটটো মাৰিবলৈ আৰু তাৰ পিছত কাৰ্ডখনৰ পিছফালে যেটো সিভিভি নাম্বাৰ আছে হেতু মাৰিবলৈ আহে তো মই অলৰেডি মোৰ কাৰ্ডৰ নাম্বাৰ মাৰি থৈছো তো মই অকল সিভিভি নাম্বাৰটো মাৰিম 0 ওকে পে একেবাৰে শেষত পে okay processing your payment okay তো আমাৰ OTP আহে যেটো আপোনাৰ হে বেংক একাউণ্টৰ লগত যেটো আমাৰ লিংক থকা নাম্বাৰ আছে হেতুত এটা আহিব আমাৰ কোড এটা আহে তো হেতু আমি ইয়াত মাৰিব লাগে যেহেতু মোৰ মোবাইলত অলৰেডি সিমখন ইনস্টল হৈ আছে তো অটোমেটিকলি সেই কোডটো ইয়াত হৈ গ'ল সো একেবাৰে শেষত ডান তো এইটো হৈছে গুগল প্লে যেটো ৰিচাৰ্জ নাম্বাৰ আমি জেনাৰেট কৰিলো আৰু ইয়াত হৈছে গুগল প্লে ৰিচাৰ্জ কোড যেটো ৰিডিম কোড এটো আমি কপি কৰি লম তো কপি কৰি এটো যেটো জায়গাত আপুনি বা গেমত বা যিকোনো ঠাইত আপুনি যেটো ৰিডিম কোড ৰিডিম বুলি লিখা থাকিব ইউজ কৰিব এই টকাটো তাত গৈ ৰিডিম কোডটো এপ্লাই কৰি দিলে আপোনাৰ তাৰ পিছত পাসওয়াৰ্ড মাৰিলে আপুনি সেই টকাখিনি ইউজ কৰিব পাৰিব সবতকল থ্যাংক ইউ ভিডিওটো শেষলৈকে চোৱাৰ বাবে I hope you enjoy this video and নতুন এটা ভিডিও নিশ্চয়কৈ লগ পাম সো তেতিয়ালৈকে ধন্যবাদ